অসমৰ পৰা বিদেশী বিতৰণ হোৱাটো সকলোৱে বিচাৰে। কিন্তু হিন্দু মুছলমানৰ বিভেদেৰে নহয়, সম্পূৰ্ণ আইনগত প্ৰক্ৰিয়াৰে। সেয়ে 2013 চনৰ ডিচেম্বৰৰ ভিতৰত NRC উন্নীতকৰণ কৰিব লাগে। যিখন দেশে নিজৰ দেশৰ মাটি বাংলাদেশক গতাই দিব পাৰে, সেইখন চৰকাৰে বিদেশী প্ৰত্যাপনৰ চুক্তিও স্বাক্ষৰিত কৰিব পাৰিব লাগিব। এই উক্তি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক অখিল গগৈৰ। চানমাৰীৰ অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত গণ অভিৱৰ্তনক সম্বোধন কৰি শ্ৰী অখিল গগৈ আৰু কয়, হিন্দু আৰু মুছলমানে লগ লাগি 71 চনৰ 25 মাৰ্চৰ পিছত অহা বিদেশীসকলক খেদাবৰ কাৰণে আমি দুটা তিনিটামান কথা কৈছো। এক নম্বৰ, 31 ডিচেম্বৰ 2013 চনৰ ভিতৰত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী সম্পূৰ্ণ কৰি কোন স্বদেশী কোন বিদেশী তাৰ তালিকা প্ৰস্তুত কৰি ফটো পৰিচয় পত্ৰ দি দিব লাগে। এইটো নকৰিলে চৰকাৰৰ শান্তিত থাকিবলৈ দিয়া নহ'ব। 2 নম্বৰ, বিদেশী খেদিবৰ কাৰণে বাংলাদেশে যাতে আমাৰ ইয়াৰ পৰা মানুহখিনি লৈ লয়, নেপালে যাতে ইয়াৰ পৰা মানুহখিনি লৈ লয়, নহ'লে ইয়াৰ পৰা খেদি দিলে আমি ইয়াৰ পৰা খেদি দিম, বাংলাদেশ বৰ্ডাৰ পাবগৈ, বাংলাদেশৰ ছিকিউৰিটি ফৰ্চে আকৌ খেদি দিব, আকৌ অসমত মনে মনে সোমাই থাকিব। গতিকে এইটো চৰকাৰী নাটকটো একদম কাম নাই, এইটো নাটক। গতিকে এই নাটকটো বন্ধ কৰি বাংলাদেশৰ লগত দ্বিপাক্ষিক চুক্তি কৰিব লাগে, যাতে ইয়াত বিদেশী বুলি প্ৰমাণ হ'লে বাংলাদেশৰ মানুহখিনিক বাংলাদেশে গ্ৰহণ কৰে, হয়নে নহয়? আৰে তৰুণ গগৈ আৰু মনমোহন সিঙে অসমৰ আছি বাংলাদেশক দি দিব পাৰে, আৰু অসমৰ বিদেশীসকলক বাংলাদেশৰ পৰা অহা বিদেশীসকলক যদি গ্ৰহণ কৰিবলৈ চুক্তি কৰিব নোৱাৰে, তেতিয়াহ'লে এই চৰকাৰ থাকি লাভ নাই, হয়নে নহয়? এইটো আৰু কাছাৰৰ বেৰ বা সীমান্ত অঞ্চলৰ পহৰা এইবিলাক শক্তিশালী কৰিব লাগে, এই দাবী উত্থাপন কৰিলোঁ। শেষত মই আকৌ এবাৰ কৈছোঁ, গুৱাহাটী, দৈয়াং টেঙনি, কাকিৰেংমা এই মানুহক মাটিৰ পৰ্চা নিদিলে 16 চনলৈকে তৰুণ গগৈ চৰকাৰ থাকিবলৈ নাপাব। বানপানী গৰাকহনীয়া সমস্যাৰ সমাধান কৰিব লাগিব, লাগিব নাই? আৰু বৃহৎ নদীবান বন্ধ কৰিব লাগিব। পানী আমাৰ কোম্পানীৰ নহয়, কোম্পানীক আমি পানী নিদিওঁ, নদী নিদিওঁ। আৰু বিদেশী সমস্যাৰ সমাধান কৰিব লাগিব, লাগিব নাই? আৰু থলুৱা মানুহৰ কাৰণে ভূমি, ৰাজনৈতিক আৰু সম্পদৰ অধিকাৰ কাটি আনিব লাগিব। এই দাবী উত্থাপন কৰে মই মোৰ বিষয়বস্তু উত্থাপন সামৰণি মাৰিছো। ধন্যবাদ। ইনকিলাব জিন্দাবাদ। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদকজনে আৰু কয় যে যেতিয়ালৈকে চৰকাৰে আমাৰ কৃষকসকলক মাতি নিদিয়ে, তেতিয়ালৈকে চৰকাৰক কৃষক মুক্তিয়ে শান্তিত থাকিবলৈ নিদিয়ে। তেওঁৰ মতে কৃষকৰ কোনো জাতি নাই, বৰ্ণ নাই, তেওঁলোকৰ এটাই পৰিচয়, তেওঁলোক কৃষক। তাৎপৰ্যপূৰ্ণভাৱে শ্ৰী গগৈয়ে কয় যে অসমৰ ভূমি আইনখন ব্ৰিটিছেই বনাই থৈ যোৱা, গতিকে আমাক এখন নতুন ভূমি নীতি লাগে, লগতে লাগে জলসিঞ্চনৰ সুব্যৱস্থাও। কৃষক মুক্তিয়ে আয়োজন কৰা গণসমাৱেশত অংশগ্ৰহণ কৰি প্ৰখ্যাত গান্ধীবাদী নেতা, দুৰ্নীতি বিৰোধী আন্দোলনৰ পুৰোধা ব্যক্তি আন্না হাজাৰেই কয় যে দেশৰ প্ৰকৃত মালিক সাধাৰণ ৰাইজক আজি শাসকসকলে প্ৰকৃত মৰ্যাদা দিয়া নাই। প্ৰধানমন্ত্ৰী মনমোহন সিঙকো গান্ধীবাদী নেতাজনে ক্ৰোধ আৰু সমালোচনা কৰে। সমাৱেশত অংশগ্ৰহণ কৰি শ্ৰী আন্না হাজাৰেয়ে কয়, আমাৰ পন্ত প্ৰধানজী হে মনমোহন সিংজী ও কহতে হে দেশ কি অৰ্থনীতি বদলনা হে তো বিদেশ কি কম্পানী কো ইয়াহ বুলানা পড়েগা ক্যোঁকি দেশ কি অৰ্থনীতি বদলনা। মই সৰ মে হাথ দেকৰ বৈঠ গয়া। আরে মই শুনতা থা মনমোহন সিং জি পর মহাত্মা গান্ধী কে বিচারো কা আসর হে, এসা হমে শুনতে থে। আর মনমোহন সিং জি বলতে হে কি বিদেশ কি কম্পানি আনে সে হি ইস দেশ কি আর্থিক নীতি বদল জায়েগি। গান্ধী জি কহতে থে দেশ কি অর্থনীতি বদলনা হে, দেশ কি অর্থনীতি বদলনা হে তো গাঁও কি অর্থনীতি বদলনি হোগি। জব তক গাঁও কি অর্থনীতি নাই বদলতি তব তক দেশ কি অর্থনীতি নাই বদলেগি। এ মহাত্মা গান্ধী কহতে থে। তো হমারে পন্ত প্রধান আর গান্ধী জি কে বিচার কিতনা বিসঙ্গত হে। ये विदेशी कंपनियां यहां आएंगे, हमारी लूट करेंगे, यहां की जमीन बिगड़ जाएगा, यहां के पानी बिगड़ जाएगा, यहां की हवा बिगड़ जाएगी,
करोड़ों रुपया खर्चा करके भी उसमें सुधार नहीं आएगा, ये इनके दिमाग में नहीं है। कौन से गांव में आना, कितना जमीन लगना है, वो दिल्ली में बैठकर डिसीजन लेते हैं, दिल्ली में। अरे जमीन संपत्ति पूरी जनता की है, आप जो संपत्ति को दिल्ली में बैठकर लेने वाले कौन? आप सेवक है हमारे, मालिक नहीं है। ये डेयरिंग आना चाहिए हर इंसान के प्रति, हम मालिक है। आप कौन आज देख रहे हैं, कोई कंपनी आ रही, निजी कंपनी, उसके लिए जमीन देना है तो दिल्ली में बैठकर निर्णय लेते हैं और किसानों को जबरदस्ती करते हैं। किसानों ने जमीन नहीं दिया, डंडा चलाते हैं, डंडा चलाकर भी काम नहीं हुआ, गोली चलाते हैं। क्या ये जनतंत्र है? क्या अभी मैं पूरे देश में घूमूंगा? किसानों का बहुत बड़ा संगठन, करोड़ों किसान, करोड़ों, करना क्या है? सरकार का दिमाग जगह पर लाने के लिए, किसानों के लिए अच्छे अच्छे कानून अगर सरकार नहीं बनाती तो पूरे देश में जेल भरो आंदोलन, पूरी देश में।